সংঘৰ 99 সংখ্যক অধিবেশন উদযাপনক লৈ ব্যস্ত হৈ পৰিছে ভক্তসকল। কমাৰগাঁও, দিহিঙীয়া, মহুৱা পথাৰৰ দৰে শংকৰ সংঘৰ এই অধিবেশনৰ বাবে একে ব্যস্ততা ধেমাজিৰ বিষ্ণুপুৰ নাথ গাঁৱতো। গুৰুজনাৰ অপাৰ সৃষ্টি, কীৰ্তন, ভাগৱত, নামঘোষা পঢ়াৰ বাবে ব্যৱহৃত সগা প্ৰস্তুতিত ব্যস্ত হৈ পৰিছে নাথ গাঁৱৰ গঞা। বোকাখাতৰ অধিবেশনত ভক্তসকলৰ বাবে 2000 সগা প্ৰস্তুতিত ব্যস্ত হৈ পৰিছে গঞা। গাঁওখনৰ ঘৰে ঘৰে এই ঠগা নিৰ্মাণত ব্যস্ততা দেখিবলৈ পোৱা গৈছে। প্ৰত্যেক ঘৰে ঘৰে ঠগা নিৰ্মাণ কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু এই ব্যস্ততা আমি দেখুৱাই গৈছোঁ ধেমাজিৰ বিষ্ণুপুৰ নাথ গাঁৱৰ ব্যস্ততা। ভকতৰ বাবে ঠগা নিৰ্মাণত এতিয়া গাঁওবাসী ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। অধিৱেশনৰ বাবে 2000 ঠগা নিৰ্মাণ কৰিছে গাঁওবাসীয়ে। মন বিকাশৰ প্ৰতিবেদন আগবঢ়াইছোঁ। বোকাখাতৰ কাজিৰঙাত অনুষ্ঠিত হ'ব লগা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনক লৈ ইতিমধ্যে ধেমাজিতো চলিছে এক অনন্য প্ৰস্তুতি। যিহেতু ধেমাজিৰ বিষ্ণুপুৰ নাথ গাঁৱৰ পৰা শংকৰদেৱ সংঘৰ যি বাৰ্ষিক যি অধিৱেশন হ'ব সেই অধিৱেশনলৈ ইতিমধ্যে সাজু হৈছে নাথ গাঁৱৰ বহু কেইটা পৰিয়াল আৰু গাঁওখনৰ পৰিয়ালসমূহে যিহেতু প্ৰস্তুত কৰা যিসমূহ ঠগা ঠগা আৰু মাকুৰ লৈ তেওঁলোকে সাজু হৈছে তাত বিক্ৰীৰ বাবে আৰু ইতিমধ্যে প্ৰায় নিৰ্মাণ কাৰ্য ইয়াত চলি আছে। গাঁওখনৰ প্ৰতি ঘৰে ঘৰে এনেধৰণৰ মাকু আৰু ঠগাৰ নিৰ্মাণ চলিছে আৰু প্ৰায় গাঁওখনৰ পৰা প্ৰায় 2000 ঠগা আৰু মাকু ইয়াৰ পৰা লৈ যোৱা হ'ব আৰু শংকৰদেৱ সংঘৰ যি অধিৱেশন কাজিৰঙাত অনুষ্ঠিত হ'ব সেই শংকৰদেৱ সংঘৰ অধিৱেশনক লৈ ইতিমধ্যে ইয়াতো সমান্তৰালভাৱে কাম চলিছে আৰু গাঁওবাসীয়ে ইতিমধ্যে প্ৰায় নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰি তুলিছে আৰু মোৰ মই কেমেৰা সহযোগে দেখুৱাইছে বা এইধৰণে যিসকল গাঁওখনৰ বাসিন্দা বাসিন্দাসকল প্ৰতি ঘৰে ঘৰে এনেধৰণৰ নিৰ্মাণ কাৰ্য চলিছে। তেওঁলোকৰ গাঁওখনৰ মাকু নিৰ্মাণ কৰিছে, তেওঁলোকে ঠগা নিৰ্মাণ কৰিছে আৰু এনেসমূহ ঠগা লৈ তেওঁলোকে তাত আচলতে তাত বিক্ৰীৰ বাবে তেওঁলোকে সাজু হৈছে আৰু প্ৰতি বছৰে তেওঁলোকে শংকৰদেৱ সংঘৰ অধিৱেশনত পাৰিছিল তেওঁলোকে এনেধৰণৰ ঠগা আৰু মাকু তেওঁলোকে বিক্ৰী কৰিবলৈ যায়। আমি গাঁওখনৰ এগৰাকী এনেধৰণৰ কৰ্মশিল্পসমূহৰ লগত জড়িত ব্যক্তি আছে তেখেতসকলে জানিব বিচাৰিছোঁ। এইবাৰ আপোনালোকে প্ৰাদেশিকলৈ বস্তুটি উঠাইছে কেনে এইবাৰ আপুনি কিমানখন এবাৰ ঠগা ইয়াত নিৰ্মাণ কৰিছে? এইবাৰ আমি আমাৰ গাঁৱৰ পৰা সৰ্বমুঠ 2000 ঠগা আমি নিয়া এটা পৰিকল্পনা আছে। আগতেও নিছোঁ আৰু মোৰ আমাৰ এই উদ্যোগৰ পৰা আজি আজি 20-25 বছৰ হৈছে আমি শংকৰ অধিৱেশন হৈ যাওঁ। 25 বছৰ যোৱা ধৰণে এইবাৰো তেনেকৈ আমি বস্তু বাহিনী আৱিষ্কাৰ কৰি আছোঁ, বনাই আছোঁ। ইয়াত বনাই মেলি এতিয়া 4 তাৰিখে আমি যাম, ফেব্ৰুৱাৰী 4 তাৰিখে। গতিকে ইয়াৰ জৰিয়তে আমি অসমবাসী সমূহ ৰাইজকে আমি এটাই ক'ব বিচাৰোঁ, আমি যি কষ্টৰে বস্তুখিনি নিৰ্মাণ কৰি বনাইছোঁ আপোনালোকে আমাৰ যেন কষ্টৰ মূল্যবিলাক বুজি আমাৰ বস্তুবিলাক আপোনালোকে ল'বৰ কাৰণে শংকৰ অধিৱেশন আপুনি আপোনালোকে এই যিবোৰ এই ঠগাসমূহ মূল্যসমূহ কেনেকৈ নিৰ্ধাৰণ কৰিছে? আমি চাইজৰ ওপৰত সৰুবিলাকৰ সৰু দাম, ডাঙৰবিলাকৰ ডাঙৰ দাম, তেনেকৈ চাইজৰ ওপৰত দাম 1200-1400 টকালৈকে আছে আমাৰ ওচৰত। ডাঙৰ চাইজৰ যিবিলাক থকা সেইবিলাক আমি 1200-1400 আমি গমাৰি কাঠে দিয়ে বনাওঁ। সেয়ে গমাৰি কাঠটো নেফাটে, পোকে নেখায় আৰু বেকা নহয়। যিহেতু এটা এখন ধৰ্মীয় গ্ৰন্থ থাকিব ইয়াত আমি বেয়া কাঠে দি বনাবলৈ বস্তুটো আমাৰ নিজকে আমি সকলো। আজিৰ পৰা মাজুলীত অনুষ্ঠিত হৈছে সদ